ছবি দুখন মন কৰক, এখন পুৰণা 500 টকাৰ নোট, আনখন নতুন। কিন্তু এবাৰ সলনি হ'ব লাগে এইখন নোট। এফালে গান্ধী আৰু আনফালে লক্ষ্মী আৰু গণেশৰ ছবি। লক্ষ্মী আৰু গণেশেই উদ্ধাৰ কৰিব এইবাৰ দেশৰ অৰ্থনীতি। এয়া দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ দাবী। ভাৰতীয় কৰেন্সি কে ওপৰ এক তৰফ গান্ধীজী কি তস্বীৰ হে, ৱো ৱেছে হি ৰহনি চাহিয়ে, লেকিন দূসৰি তৰফ শ্ৰী গণেশ জী কি আৰু শ্ৰী লক্ষ্মী জী কি তস্বীৰ ভাৰতীয় কৰেন্সি কে ওপৰ লগাই যায়। টকাই হেৰুৱাইছে মৰ্যাদা, ডলাৰৰ বিপৰীতে অতিক্ৰম কৰিছে 82 টকা। মৌন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, বিত্তমন্ত্ৰীৰ দাবী টকাৰ মূল্য কমা নাই, বাঢ়িছে ডলাৰৰ মূল্য। তাৰ মাজতে সংবিধান অৰবিন্দ কেজৰিৱালৰ, টকাত অংকিত হওক লক্ষ্মী আৰু গণেশৰ ছবি। আমি আপনি অৰ্থব্যৱস্থা কো সুধাৰণে কে লিয়ে, ভাৰত কো আগে তৰক্কি দেনে কে লিয়ে বহুত সাৰে এফৰ্টছ কি জৰুৰত হে, লেকিন উসকে সাথ সাথ দেৱী দেৱতাওঁ কে আশীৰ্বাদ কি ভি জৰুৰত হে। আগৰ ভাৰতীয় কৰেন্সি কে ওপৰ এক তৰফ গান্ধী জী কি তস্বীৰ হে, ৱো এজ ইট ইজ ৰহে, দূসৰি তৰফ আগৰ লক্ষ্মী জী কি আৰু গণেশ জী কি তস্বীৰ হোগী, তো ইছে পুৰে দেশ কো উনকা আশীৰ্বাদ মিলেগা। টকাৰ মূল্য কমিছে, ডলাৰৰ বিপৰীতে টকাৰ মূল্যই অতিক্ৰম কৰিছে 82 টকাৰ ঘৰ। একালত টকাৰ পতনক লৈ সৰব প্ৰধানমন্ত্ৰী, এতিয়া মৌন বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ আকৌ অদ্ভুত যুক্তি। পতন ঘটা নাই টকা, বাঢ়িছে ডলাৰৰ হে মূল্য। এই সকলো বিতৰ্কৰ মাজতেই অৰবিন্দ কেজৰিৱালৰ সংবিধান, টকাত অংকিত হওক লক্ষ্মী আৰু গণেশৰ ছবি। লক্ষ্মী আৰু গণেশেই উদ্ধাৰ কৰিব দেশৰ অৰ্থনীতি। কিন্তু প্ৰশ্ন উত্থাপন হ'ব, দেশৰ অৰ্থনীতি নে গুজৰাট দখল কৰিবলৈ অৰবিন্দ কেজৰিৱালৰ এই সংবিধান বাণী? সমাগত গুজৰাট নিৰ্বাচন, মোদী অমিত শ্বাহৰ দুৰ্গত এইবাৰ ৰণহুংকাৰ অৰবিন্দ কেজৰিৱালৰ আম আদমী পাৰ্টীৰ। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালো ব্যস্ত গুজৰাটৰ ৰাজনীতিত। তাৰ মাজতে অৰবিন্দ কেজৰিৱালৰ দাবী, ভাৰতীয় নোটত অংকিত হওক লক্ষ্মী আৰু গণেশৰ ছবি। এয়া অৰবিন্দ কেজৰিৱালৰ দাবী। অৰবিন্দ কেজৰিৱালৰ দাবী, দেশৰ অৰ্থনীতি সবল কৰিবলৈ বহু কৰণীয় আছে, কিন্তু একে সময়তে আমাক দেৱ দেৱীৰো আশীৰ্বাদৰ প্ৰয়োজন আছে। ভাৰতীয় টকাৰ নোটত এফালে গান্ধীৰ ছবি আছে, আনফালে অংকন হওক লক্ষ্মী আৰু গণেশৰ ছবি। লক্ষ্মী আৰু গণেশে আশীৰ্বাদ কৰিব সমগ্ৰ দেশবাসীক। সিমানেই নহয়, অৰবিন্দ কেজৰিৱালৰ আন এক মন্তব্য, ইণ্ডোনেছিয়াৰ 85% মুছলমান, 2%তকৈ কম হিন্দু। তাৰ পাছতো ইণ্ডোনেছিয়াৰ নোটত অংকিত হৈছে গণেশৰ ছবি। ভাৰত চৰকাৰেও এই ক্ষেত্ৰত ব্যৱস্থা লোৱা উচিত। ইণ্ডোনেছিয়া এক মুছলিম কাণ্ট্ৰি হে, 85% চে জ্যাদা উনকি আবাদী মুছলিম হে, 2% চে কম হিন্দু হে ওয়াহাঁ পে, লেকিন উনহোনে ভি আপনে নোট কে ওপর গণেশ জি কি তসবীর ছাপি হুই হে, তো মে সমঝতা হুঁ কি ইয়ে এক বহুত অহম কদম হে জো কি কেন্দ্র সরকার কো উঠানা চাহিয়ে। কিন্তু প্রশ্ন উত্থাপন হব, দেশৰ অৰ্থনীতি নে গুজৰাট দখল কৰিবলৈ অৰবিন্দ কেজৰিৱালৰ এই সংবিধান বাণী? কেইটামান শেহতীয়া ঘটনা। বিগত 5 অক্টোবৰত দিল্লীত শতাধিক হিন্দু ধৰ্মাৱলম্বী লোকে হিন্দু ধৰ্ম ত্যাগ কৰি গ্ৰহণ কৰে বৌদ্ধ ধৰ্ম। সেই অনুষ্ঠানৰে মুখ্য অতিথি আছিল কেজৰিৱাল মন্ত্ৰীসভাৰ মন্ত্ৰী ৰাজেন্দ্ৰ পাল গৌতম। দিল্লীৰ সেই অনুষ্ঠানক লৈ শেহতীয়াকৈ সৃষ্টি হ'ল ব্যাপক প্ৰতিক্ৰিয়া। বিজেপিয়েও আম আদমী পাৰ্টীক আখ্যা দিলে হিন্দু বিৰোধী হিচাপে। অৱশেষত ব্যাপক আক্ৰমণ আৰু সমালোচনাৰ পাছত 9 অক্টোবৰত কেজৰিৱাল মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰিলে ৰাজেন্দ্ৰ পাল গৌতমে। প্ৰশ্ন উঠিছে, ধৰ্মান্তকৰণৰ বাবে কিয় পদত্যাগ কৰিবলৈ বাধ্য হ'ল কেজৰিৱাল মন্ত্ৰীসভাৰ মন্ত্ৰীয়ে? দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ 2014 চনৰ এটা ভিডিঅ' আজিও চৰ্চিত। এটা ভাষণৰ সৰু ক্লিপটোত অৰবিন্দ কেজৰিৱালে কৈছিল, যেতিয়া বাবৰি মছজিদ ধ্বংস হৈছিল তেতিয়া মই আইতাক সুধিছিলোঁ, এতিয়া ৰাম মন্দিৰ নিৰ্মাণ হ'ব, আপুনি এতিয়া সুখীনে? আইতাই কৈছিল, মই সুখী নহয়, মোৰ ভগৱান ৰামে আনৰ মছজিদ ধ্বংস কৰি তাত মন্দিৰ স্থাপন নকৰে। বাবৰি মছজিদ কা ধ্বংস হোৱা, মানে নানী চে পুছা, নানী আপ তো আপ বড়ে খুশ হোগে, আপ তো আপকে ভগৱান ৰাম কা মন্দিৰ বনেগা, কহতি না বেটা,
मेरा राम किसी की मस्जिद तोड़ के ऐसे मंदिर में नहीं बस सकता। मेरी अम्मा आई, बोली बेटा मैं बहुत गरीब हूँ, गुजरात के एक कोने में एक गांव में रहती हूँ, मेरा बड़ा मन है अयोध्या जाने का। मैंने कहा अम्मा आपको अयोध्या जरूर भेजेंगे, एसी ट्रेन से भेजेंगे, एसी होटल में ठहराएंगे। तो मैंने अम्मा को बोला माँ आपसे एक ही प्रार्थना है, ऊपर वाले से प्रार्थना करो कि गुजरात में भी आम आदमी पार्टी की सरकार बने तो गुजरात के एक एक बुजुर्ग को और एक एक माता को हम तीर्थ यात्रा कराएंगे, अयोध्या जी के दर्शन कराएंगे। 2014 চনত কেজৰিৱালে দিয়া সেই বক্তব্যৰে এতিয়া সুৰ সলনি হৈছে। বিগত মে মাহত গুজৰাটৰ এক সমাৱেশত কেজৰিৱালে একেই ৰাম মন্দিৰৰ প্ৰসংগত ক'লে, মোক এগৰাকী আম্মাই অযোধ্যালৈ যোৱাৰ কথা সুধিছিল। মই কৈছিলোঁ যে ৰাম জন্মভূমিলৈ মই কেইবাবাৰো গৈছোঁ আৰু তাত অৰ্চনা কৰিছোঁ, আপোনাকো আমি অযোধ্যালৈ লৈ যাম, কিন্তু এটা অনুৰোধ, আপুনি ভগৱানৰ ওচৰত গুজৰাটত আপৰ চৰকাৰ হ'বলৈ প্ৰাৰ্থনা জনাব। একেজন অৰবিন্দ কেজৰিৱালে বিগত 8 অক্টোবৰত গুজৰাটত দিয়া ভাষণত ক'লে, মই জন্ম অষ্টমীৰ দিনা আৰু ভগৱানে মোক বিশেষ কৰ্তব্য পালনৰ বাবে পৃথিৱীলৈ পঠাইছে। গুজৰাট বিধানসভা নিৰ্বাচন সমাগত আৰু তাৰে প্ৰেক্ষাপটত ক্ৰমাগতভাৱে হিন্দুত্ববাদী হৈ উঠিছে আম আদমী পাৰ্টী। শেহতীয়া গুজৰাট ভ্ৰমণত থকা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক সাংবাদিকে প্ৰশ্ন কৰিছিল আম আদমী পাৰ্টী কিয় মৌন বিলকিছ বানুৰ প্ৰসংগত, কিন্তু সাংবাদিকৰ প্ৰশ্নৰ পৰা সিসোদিয়াই কেনেকৈ ফালৰি কাটিছিল মন কৰক। স্কুল অস্পতাল পে চল ৰহে, নৌকৰি পে চল ৰহে, হমকো ইছসে মতলব হে, জিছকো জিছসে মতলব হে ৱো উছ পে বাত কৰ ৰহা হে। গুজৰাট কে বচ্চোঁ কে লিয়ে স্কুল বনানে কি লড়াই লড় ৰহে হে, জো পেপাৰ ফুটতে হে হৰ বাৰ उनको बिना फूटे कराने की ईमानदारी से पेपर कराने की लड़ाई लड़ रहे हैं, अस्पताल की लड़ाई लड़ रहे हैं। आम आदमी पार्टी और अरविंद केजरीवाल और खेहोतिया एने कारुकार्यक लै प्रश्न उत्थापन होय थकार माजते एबार केजरीवाले भारतीय टका दाबी करिले लक्ष्मी और गणेशर छवि, टकार पतन घटिसे, टका हारि गयसे डलारर हातत, डलारत कोनो देवदेवीर छवि नाय, हे डलारर विपरीते भारतीय मुद्रार मूल्य 82 टका। অৰবিন্দ কেজৰিৱালৰ যুক্তি, ইণ্ডোনেছিয়াৰ মুদ্ৰাত আছে গণেশৰ ছবি, কিন্তু প্ৰতি 1 টকা ভাৰতীয় মুদ্ৰাৰ বিপৰীতে ইণ্ডোনেছিয়াৰ মুদ্ৰাৰ মূল্য 199, সেইবাবে প্ৰশ্ন উত্থাপন হ'ব লক্ষ্মী আৰু গণেশে ভাৰতীয় টকাৰ কিমান উন্নতি কৰে পাছৰ কথা, কিন্তু লক্ষণীয় হ'ব গুজৰাট নিৰ্বাচনত কিমান সহায় কৰে আম আদমী পাৰ্টীক।